আজি অসম বিধানসভাৰ দ্বিতীয় দিনটোত ৰাজ্যৰ শিক্ষা খণ্ডৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় সদৰি কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। পলাশবাৰী সমষ্টিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াই ৰাজ্যৰ শিক্ষা খণ্ডৰ কেইবাটাও বিষয় দৃষ্টিগোচৰ কৰাৰ পিছত এই সম্পৰ্কে ব্যাখ্যা দাঙি ধৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। তেওঁ কয় যে প্ৰাথমিক শিক্ষাখণ্ডৰ সকলো খালী পদ পূৰণৰ বাবে বিস্তৃত পৰিকল্পনা হাতত লোৱা হৈছে। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে লগতে উল্লেখ কৰে ইয়াৰ বাবে বহু নতুন পদ সৃষ্টি কৰি নিযুক্তি প্ৰক্ৰিয়া ত্বৰান্বিত কৰা হ'ব। যে প্ৰাথমিক শিক্ষা খণ্ডত যিখিনি খালী পদ আছে নিশ্চিতভাৱে আমাৰ এই 1,00,000 টাৰ্গেটৰ ভিতৰত সেইখিনি অন্তৰ্ভুক্ত হ'ব আৰু খালী পদখিনিৰ উপৰিও তাতে প্ৰয়োজন ভিত্তিক নতুন পদো যদি সৃষ্টি কৰিব লগা আছে সেই নতুন পদখিনিও আমি সৃষ্টি কৰিম। ইফালে শিক্ষক বদলিকৰণৰ ক্ষেত্ৰত আগন্তুক এটা বা দুটা মাহৰ ভিতৰতে এটা অনলাইন পৰ্টেল মুকলি কৰা হ'ব বুলিও জানিবলৈ দিয়ে শিক্ষামন্ত্ৰীগৰাকীয়ে। তেওঁ কয় এখন বিদ্যালয়ত এজন শিক্ষকে 10 বছৰ চাকৰি কৰাৰ পিছতে বদলিকৰণৰ বাবে আবেদন কৰিব পাৰিব। মেনুৱেলি কোনো শিক্ষকৰ বদলিকৰণ নহ'ব। বদলিকৰণৰ কাৰণে আমি এটা অনলাইন পৰ্টেল মুকলি কৰিম। তাত নিৰ্দিষ্ট চৰ্ত কিছুমান আৰোপ কৰা হৈছে, যি চৰ্তৰ অধীনত যিসকল শিক্ষকে এটা স্থানত 10 বছৰ চাকৰি সম্পূৰ্ণ নকৰালৈকে তেওঁলোকে ট্ৰেন্সফাৰৰ কাৰণে যোগ্য বিবেচিত নহ'ব। কিন্তু তাত এক্সেপশ্যনো থাকিব। আজি আমাৰ বহুসকল আমাৰ মহিলাই তেওঁলোকে দুৰ্গম অঞ্চলত বা অসুবিধাজনক অঞ্চলত তেওঁলোকে চাকৰি কৰি আছে, তেওঁলোকৰো বদলিকৰণৰ প্ৰয়োজনীয়তা থাকে নিৰাপত্তাৰ খাতিৰত, বা বহু লোক আছে তেওঁলোকে বিভিন্ন মানে স্বাস্থ্যজনিত কাৰণত তেওঁলোকৰ বাবে বদলিটো প্ৰয়োজনীয় হৈ উঠিব পাৰে। এই সকলোবিলাক দিশ বিবেচনা কৰিয়েই সেই আইনখন প্ৰণয়ন কৰা হৈছে। ইফালে সদনত ৰাজ্যৰ প্ৰাথমিক শিক্ষাখণ্ডত আন্তঃগাঁথনিৰ অভাৱ স্বীকাৰ কৰিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নত কৰাৰ বাবে ইতিমধ্যে 980 কোটি টকাৰ বৃহৎ পৰিকল্পনা হাতত লোৱা হৈছে বুলিও তেওঁ উল্লেখ কৰে। এই শিক্ষানুষ্ঠানসমূহৰ আন্তঃগাঁথনি, বিশেষকৈ শ্ৰেণীকোঠা, পাৰ্টিশ্যন ৱাল আৰু ইলেক্ট্ৰিফিকেশ্যন, এইখিনি উন্নয়নৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি তেতিয়াই 980 কোটি টকাৰ এক পৰিকল্পনা প্ৰস্তুত কৰি কাম আৰম্ভ কৰা হ'ল। সেই 980 কোটি টকাৰ এটা অংশ ইতিমধ্যে মুকলি কৰি দিয়া হৈছে আৰু SMCৰ জৰিয়তে আমি সেই বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নৰ কাম কৰিছোঁ। 2016 চনৰ পৰা এই পৰ্যন্ত শিক্ষাক্ষেত্ৰ আঁচনিৰ জৰিয়তে ৰাজ্যৰ 6,000খন বিদ্যালয় একত্ৰীকৰণ কৰা হৈছে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। 2016 চনত শিক্ষা ক্ষেত্ৰ নামৰ এখন আঁচনি আমি গ্ৰহণ কৰিছিলোঁ, য'ত একেটা কেম্পাছৰ ভিতৰতে থকা LP ME হাইস্কুল ইত্যাদি স্কুলবিলাকক আমি এখন বিদ্যালয়লৈ আমি এমালগেমেশ্যন কৰিছিলোঁ। প্ৰায় 6,000 স্কুল এই এমালগেমেশ্যন বা মাৰ্জাৰ প্ৰক্ৰিয়াৰ দ্বাৰা একত্ৰীকৰণ কৰা হ'ল। আমাৰ ৰাইট টু এডুকেশ্যন আইনে কৈছে যে প্ৰতি 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন LP স্কুল, 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন ME স্কুল, 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন হাইস্কুল থাকিব লাগে। সেই ৰাইট টু এডুকেশ্যন আইনৰ যিটো নীতি আছে সেই নীতিটোকো আমি গ্ৰহণ কৰিছোঁ আৰু গ্ৰহণ কৰি পেলাই আমি এমালগেমেশ্যনৰ উপৰি আমি ওচৰা ওচৰিকৈ থকা 2খন LP স্কুলক বা 2খন ME স্কুলক আমি এখন কৰি পেলাই আমি মাৰ্জ কৰিছোঁ। ইফালে শতবৰ্ষ পাৰ কৰা বিদ্যালয়সমূহৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলিও আজি সদনত উল্লেখ কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।